আপোনালোকে পংখীৰ সন্ধিকৈ এই ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে মোৰ সঁচাকৈ বহুত বেছি দুখ লাগিলে কাৰণ তেখেতৰ সৃষ্টিবোৰ জীয়াই ৰাখিবৰ কাৰণে মই আপোনালোকলৈ ফাৰ্ষ্টৰ পৰাই শ্বেয়াৰ কৰি আছোঁ যিহেতু তেখেতৰ ভিডিঅ' আগৰ পৰাই ৰিলচ হওক সকলোবোৰ চাই আহিছোঁ গতিকে সঁচাকৈ বহুত বেছি ভাল লাগে যিহেতু তেখেতে ছ'চিয়েল মিডিয়াত বহুত আগৰ পৰাই আপলোড কৰিছিলে আপোনালোকে নিশ্চয় গম পাইছে যে পংখীৰ কাণ্ডই সমগ্ৰ অসমেই জোকাৰি গৈছে কিন্তু পংখীৰ বিয়াৰ পিছত ধুনীয়া ধুনীয়া ভিডিঅ' বা ৰিলচ দেখা পোৱা যোৱা নাছিল এইটোৱে প্ৰমাণ হৈ গ'ল যে পংখীয়ে বিয়াৰ পিছত বহুত দুখত জৰ্জৰিত হৈ আছিলে আপোনালোকে নিশ্চয় গম পাইছে যে পংখী কাণ্ড হোৱাৰ পিছত পংখীৰ মাক দেউতাকৰ মুখেৰেতো কথাখিনি শুনিছেই সঁচাকৈ বহুত বেছি বেয়া লাগিলে আৰু তেখেতৰ বহুত চিঠি আৰু ডায়েৰী উদ্ধাৰ হৈছে আপোনালোকে নিশ্চয় গম পাইছে গতিকে বেয়া লাগিলে পংখীৰ মাহ হালধি গোন্ধ নাযাওঁতেই সাত মাহ নহওঁতেই পংখীক এই পৃথিৱীৰ পৰা বিদায় দিলে সঁচাকৈ বহুত বেছি বেয়া লাগিলে মানুহক সঁচাকৈ দেখাত ধুনীয়া দেখিলে মানুহক কেতিয়াও ধৰিব নোৱাৰি মানুহৰ আচলতে ভিতৰৰ মনটো কেনেহেন যদি তাইক সঁচাকৈ ভাল পালেহেঁতেন এনেকুৱা এটা কাম কেতিয়াও নকৰিলেহেঁতেন আৰু আপোনালোকে শুনা পাইছে যে যিদিনাখন পংখীৰ ঘটনাটো সংঘটিত হ'ল সেইদিনাখন পংখী আৰু নিতিকেশ কিবা বিহুৰ প্ৰগ্ৰেম চাবলৈ ওলাই গৈছিলে গতিকে তাৰপিছত আহি পেলাই তেওঁলোকৰ কাজিয়াৰ সূত্ৰপাত হৈছিলে আৰু তাই লগৰ বান্ধৱী আগত তাৰ কথা কৈ থাকোঁতে তাক বহুত বেছি অত্যাচাৰ কৰিছিল আৰু তাৰ পৰকীয়া প্ৰেমিকালৈ এছ এম এছ দিয়া সেইখিনি পঢ়িছিল আৰু তাৰ পৰকীয়া প্ৰেমিকালৈ দি পঠিয়াইছিলে তাৰ পিছৰ পৰা এনেকুৱা ধৰণৰ ঘটনা হ'বলৈ পালে সঁচাকৈ বহুত বেছি বেয়া লাগিলে এনেকুৱা ঘটনা যাতে আন কাৰো লগত নহওক মই ফাৰ্ষ্টৰ পৰা চিঞৰি আছোঁ যাতে নাৰী সুৰক্ষা আইনখন আনক নহ'লে আমাৰ অসমখন ধ্বংস হৈ যাব পংখীৰ ঘটনা হোৱাৰ পিছত এটাৰ পিছত এটা ঘটনা পোহৰলৈ আহি আছে সঁচাকৈ বহুত বেছি বেয়া লাগিল তথাপিতো আমাৰ অসম চৰকাৰখনৰ অলপো গুৰুত্ব নাই আৰু তাই ত্ৰিছ দিনে পাৰ হৈ গ'লহি আৰু এতিয়ালৈকে আমাৰ আইন ব্যৱস্থাটো ইমানেই বেছি সেৰেঙা গতিত চলি আছে যে এতিয়ালৈকে একোৱে উলিয়াব পৰা নাই আৰু পংখীৰ মাক বাপাকে যাৰ কথা কৈছিলে কাকো এতিয়ালৈকে জেৰা কৰাৰ জেৰাৰ সন্মুখীন হোৱা নাই গতিকে দোষীয়ে যাতে উপযুক্ত শাস্তি পায় গতিকে অপৰাধী এনেকুৱা অপৰাধী কেতিয়াও সাৰি যাব নালাগে নহ'লে আৰু এতিয়াতো শুনা পাইছেই পংখীৰ কাণ্ড হোৱাৰ পৰা কিমানটা ঘটনা হৈছে আৰু এয়া ঘটনাই সদায় দিনে তিনি চাৰিটাকৈ শুনিবলৈ পাই থাকিব গতিকে এইটো ঘটনাৰ ওপৰত অলপ গুৰুত্ব দিয়াটো উচিত বুলি ভাবোঁ আমিতো এনেই চিঞৰি থাকি লাম নাই গতিকে চৰকাৰখনে অলপ গুৰুত্ব দিব লাগে